Hello friends, Light India channel লৈ আপোনালোক সকলোকে স্বাগতম জনালো। আজি মই আপোনালোকৰ ওচৰলৈ এটা নতুন ভিডিঅ' লৈ আহিছো আমাৰ পৰিবেশৰ বিষয়ে। যদি আপোনালোকে এই ভিডিঅ'টো চাই ভাল পায় তেন্তে প্লিজ লাইক, শেয়াৰ আৰু সাবস্ক্রাইব কৰি দিব আৰু ওচৰত থকা বেল আইকনটো ক্লিক কৰি দিব যাতে মোৰ নতুন ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ আপোনালোকে পাই থাকে। বলক তেন্তে আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। প্ৰত্যেক বছৰে 5 জুন তাৰিখে বিশ্ব পৰিৱেশ দিৱস পালন কৰা হয়। পৰিৱেশ হ'ল মানুহৰ জীৱনৰ এক অবিচ্ছেদ্য অংগ আৰু মানৱ সমাজৰ মূল ভেটি। পৰিৱেশ দিৱসত পৃথিৱীবাসীক পৰিৱেশ সম্পৰ্কে সজাগ কৰোৱা হয়। 1972 চনৰ 5 জুনত ষ্টকহোমত বহা আন্তৰ্জাতিক মানৱ পৰিৱেশ সম্পৰ্কীয় সন্মিলনত পৰিৱেশ সুৰক্ষা আৰু সংৰক্ষণ কৰাৰ কথাটো পোনপ্ৰথমৰ বাবে আলোচনা কৰা হয়। পৰিৱেশ মানে য'ত শান্তি, শৃংখলা বা সুস্থিৰতাই বিৰাজ কৰে, য'ত মানুহে থাকি ভাল পায়, সৌন্দৰ্য উপভোগ কৰি মানুহে এক সুস্থিৰ বাতাৱৰণত জীয়াই থাকিব পাৰে। মুঠতে পৰিৱেশ হৈছে এক সুন্দৰ অনুভূতি। পৰিৱেশ শব্দটোৰ অৰ্থ হৈছে এটা বস্তুৰ চৌপাশে থকা অৱস্থাটো, যি উপাদানে সকলো জীৱক সমিলমিলেৰে জীয়াই থকাৰ সুবিধা দিয়ে। এই উপাদানেই সেই অঞ্চলটোৰ পৰিৱেশ। বৰ্তমান আমাৰ পৰিৱেশ ভাৰসাম্যহীন হৈ পৰিছে। ইয়াৰ কাৰণবোৰ হ'ল গছ কটা, পাহাৰ কাটি ৰাস্তা বনোৱা, হাবি বন চাফা কৰি নগৰ সজা তথা বৰ্ধিত জনসংখ্যা। আমি জাবৰ জোঁথৰ য'তে ত'তে পেলাব নালাগে। য'তে ত'তে পেলোৱা জাবৰ জোঁথৰৰ পৰা পৰিৱেশ দূষিত হয়, লগতে বিভিন্ন ধৰণৰ বেমাৰৰো উৎপত্তি হয়। আমি জাবৰ জোঁথৰ য'তে ত'তে পেলোৱাৰ সলনি জাবৰৰ গাঁতত বা ডাষ্টবিনত পেলাব লাগে। পৰিৱেশৰ প্ৰতি আমি সকলোৱে গুৰুত্ব দিয়া উচিত। আমাৰ ভাৰতবৰ্ষই হ'ল বিশ্বৰ ভিতৰত প্ৰথম দেশ যিয়ে পৰিৱেশ সুৰক্ষা আৰু সংৰক্ষণৰ ব্যৱস্থা নিজৰ সংবিধানত অন্তৰ্ভুক্ত কৰিছে। আমাৰ পৰিৱেশ সুৰক্ষিত কৰি ৰাখিবলৈ পানী প্ৰদূষণ, বায়ু প্ৰদূষণ, মাটি প্ৰদূষণ আদিৰ পৰা মুক্ত কৰি ৰাখিব লাগিব। যদি আপোনালোকে এই ভিডিঅ'টো চাই ভাল পালে তেন্তে প্লিজ লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু ওচৰতে থকা বেল আইকনটো ক্লিক কৰি দিব যাতে মোৰ নতুন ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ আপোনালোকে পাই থাকে। আজিৰ কাৰণে ইমানে, আকৌ নেক্সট ভিডিঅ'ত লগ পাম। বাই।